một hút lên đạp mình mới đỡ này thì đi phải đỡ khi mà đỡ đúng buổi sao này thì mà có lòng nghe này আমার পুরা ডুপ্লিকেট লওয়া আইফোন মানুষ লওয়াও আছে কিন্তু আইফোন 14 লম বলে কয় কিন্তু পিছত যায় আইফোনের নিচিনায় মালটো লৈ গাইজ হুকুটি খোৱা যিবা ওলাই কিবা কিবা প্ৰেপটো যদি কিবা ফুল হৈ যায় ক্ষমা কৰি দিবা আৰু ভৱিষ্যতলৈকে আগুৱাই যাব পাৰোঁ দিনত তিনিবাৰকে ভাত খাওঁ কিন্তু মোৰ লিটিং লাগে চাৰিবাৰ এইটো মোৰ বেমাৰ এনে কি একো ক'ব নোৱাৰোঁ গাইজ যদি আপোনালোকে কিবা চলিউশ্যন আছে তেনেহ'লে মোক কমেণ্ট কৰি দিবা ঔষধটোৰ নামটো কৈ একেবাৰে চেণ্ড কৰি দিবা ফটো মাৰি ইয়া মোৰ আপোনালোকে সহায় বিচাৰোঁ মই প্ৰতি লাইফ টাইম বিচাৰি থাকোঁ মই আৰু যদি গানটো যদি ভাল লাগে ৰেপটো তেনেহ'লে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু যদি আপোনালোকে এনেকুৱা গান যদি শুনিব বিচাৰা তেনেহ'লেও মোক একে এটা এটাকৈ কমেণ্ট কৰি দিবা আৰু মই ভাল ভাল ৰেপ গাই থাকিবলৈ চেষ্টা কৰিম আৰু যত্ন কৰি যাম এয়া আমাৰ বিডি চেণ্ডৰ নেক্সট ৰেপৰ দিছে বাই